নমস্কাৰ বাতৰি হৈতে ষ্টুডিঅত মাগিতাশ্ৰী হোজাৰ নিখা এজন ছাত্ৰৰ মৃত্যুক লৈ তীব্ৰ উত্তেজনা মার্কজ একাডেমীৰ এজন ছাত্ৰৰ মৃত্যু ঘটিল আৰু তাৰ পিছতে সৃষ্টি হ'ল এক তীব্ৰ উত্তেজনাপূৰ্ণ পৰিস্থিতি নিখা ছাত্ৰ ফাৰহাছ হুছেইনৰ মৃত্যু কেন্দ্ৰ কৰি এনে এটা পৰিস্থিতিৰ উদ্ভৱ হয় মৃতকৰ আত্মীয়ই হাম চিকিৎসালয়ত সৃষ্টি কৰিলে তীব্ৰ উত্তেজনাৰ ছাত্ৰজনক বিদ্যালয় কৰ্তৃপক্ষই পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ তুলিছে পৰিয়ালৰ লোকে বিদ্যালয় কৰ্তৃপক্ষৰ অধ্যক্ষক বিচাৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে আত্মীয়ই মৃত যুৱকজনক চিকিৎসালয়ত কোনে ভৰ্তি কৰিছিল তাক লৈও এতিয়া এটা ৰহস্যৰ সৃষ্টি হৈছে তাক লৈও কিছু প্ৰশ্ন আছে আত্মীয়ৰ মৃতকৰ অভিভাৱক আৰু আৰক্ষীৰ মাজতো লাগিল এটা সময়ত হতাহতি নিশাৰ এই ঘটনা হোজাইত এজন ছাত্ৰৰ মৃত্যু কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনা মার্কাস একাডেমীৰ যিগৰাকী ছাত্ৰৰ মৃত্যু ঘটিছিল তাৰ পিছতে পৰিয়ালৰ লোকে এই ধৰণে হাম হাস্পতালত চিকিৎসাধীন হৈ থকা আৰু তাতে মৃত্যুক আঁকোৱালি লোৱা ছাত্ৰজনৰ ন্যায় বিচাৰি বা কি ধৰণে উত্তৰ বিচাৰি এই ধৰণে এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে নিশা ছাত্ৰ ফাৰহাছ হুছেইনৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতি মৃতকৰ আত্মীয়ই হাম চিকিৎসালয়ত সৃষ্টি কৰিছিল উত্তেজনাৰ ছাত্ৰজনক বিদ্যালয় কৰ্তৃপক্ষই পৰিকল্পিতভাৱে হত্যা কৰাৰ তীব্ৰ অভিযোগ যদি পানীত মরি মরিছে তেনহলে মুখরে তেজ কেনে উলায় দেড়টা বজাত ফোন করেছ আমাক যে আপনার লড়া অসুস্থ আমি হাম হসপিটালত আনিছো আপনার আহক আমি অহার পিছত দেখিছো কোনো নাই ডেড বডি পড়ে আছে ডক্টরক খুঁজিছো ডক্টরে কইছে না ইয়াত আনার পিছত মরা নাই ইয়াত তো ডেড বডি লই আইছে তেতিয়া আমি স্কুলত গলো স্কুলত এটা মানুহ নোলায় নোলার পিছত আমি জোর জবর ভিতরে সোমাইছো সিকিউরিটি সোমাব দিয়ে সোমার পিছত তেওঁলোকে গুন্ডা বাহিনী মাতি আনি 10-12 জন আমাক মারপিট করাইছে এটার নামও মই জানো এ সামাল আৰু এটা আছে সারফান বিধানসভা চৌহদত পুৰণি অসম আৰ্হিৰ ঘৰ ভঙাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে পুৰণি অসম আৰ্হিৰ ঘৰৰ ঠাইত হ'ব 10 মহলীয়া অট্টালিকা 31 জুলাইলৈকে বিধায়কসকলক ঘৰ এৰাৰ সময় দিছিল বিধানসভা সচিবালয়ে ঘৰ এৰি যাবলৈ দিয়া বহু বিধায়কে ইতিমধ্যে অসন্তুষ্টি প্ৰকাশ কৰিছে এই সিদ্ধান্তত আৰু তেওঁলোকে ঘৰ সঠিককৈ তেওঁলোকৰ সৈতে যিহেতু বহুতজন অহা যোৱা কৰি থাকে বা তেনে পৰিপ্ৰেক্ষিতত এটা সুন্দৰ এটা পৰিৱেশৰ ঘৰ এটা বিচাৰি পাবলৈ বহুতেই সক্ষম হোৱা নাই ইয়াকে লৈ ইয়াৰ পূৰ্বে আমি প্ৰতিবেদন প্ৰস্তুত কৰিছিলোঁ তাত তেওঁলোকে জনাইছিল ক'ত তেওঁলোকৰ অসন্তুষ্টি আছে আৰু এই যি প্ৰক্ৰিয়া সেয়া আৰম্ভ হৈছে হেৰি কাটিবৰ সেইটো ভয়তে মই খালী নকৰোঁ এনেই মোৰ আজি এমাহমানৰ আগৰ পৰাই মানে খালী কৰা কথা আছিলে কাৰণ তেওঁলোকে যেতিয়া খালী কৰিব সেই দিনটোৰ পৰা তেওঁলোকে প্ৰতি মাহে কিবা এটা দিব বিধায়কসকলক ভাড়া ঘৰত থকাৰ কাৰণে মইতো ভাড়া ঘৰত নাথাকোঁ মই নিজৰ ঘৰতে থাকিম আৰু মই যিমান সোনকালে এই ঘৰটো এৰিব পাৰোঁ সিমানে মংগল কাৰণ মই যদি নেৰোঁ আনবিলাকেও এৰাৰ কথা চিন্তা নকৰিব গতিকে মই এৰি দিলে বাকীবিলাকেও ভাবিব এৰা ভাল চৰকাৰে এটা পৰিকল্পনা আছে আঁচনি আছে বিধানসভাৰ এই বিধায়কসকলৰ আৱাসগৃহ আজি বহুবছৰ হ'ল তেতিয়াই ৰাজধানী নামি আহোঁতে বনোৱা এইবিলাক ঘৰ সদায় দিপিয়াঙৰ নামত লাখ লাখ টকা খৰচ হৈ থাকে গতিকে RCC কৰিব আৰু ভালকৈ ডাঙৰকৈ 5 মহলা 6 মহলা কি কৰে কৰিব আৰু কিন্তু জেগাবোৰৰ মানে হেৰিটো ওলাই স্পেচ বেছিকৈ ওলাব মই খুব ভালেই পাইছোঁ বাৰু সেইকাৰণে মোৰ দায়িত্বটো হৈছে যে মই সোনকালে ঘৰটো খালী কৰি দিব লাগে মই খালী কৰি দিছোঁ বহু বিধায়কৰ অসুবিধা হৈছে অসুবিধা হৈছে তেওঁলোকে কৈছে পেপাৰত পাইছোঁ আৰু তেওঁলোকেও যাব লাগিব কাৰণ 50,000 টকাকৈ দিব তেওঁলোকক গতিকে ঘৰ ভাড়া 50,000 টকা যেতিয়া দিব ফ্লেটেই হওক বা অন্য ঘৰেই হওক বিচাৰিলে পাব আৰু যদি তেওঁলোকে যাব নোখোজে চৰকাৰেতো নটিছ দিছে বা বিধানসভাৰ পৰা ছেক্ৰেটেৰীৰ পৰা নটিছ আহি আছে তেওঁলোকে কি কৰে কি নকৰে সেইটো কথা মই নাজানিম আৰু বহু বিধায়কৰ এইটো কথাও অসন্তুষ্টি বিশেষকৈ জ্যেষ্ঠ বিধায়কৰ অসন্তুষ্টি যে বহু নতুন বিধায়কেও ভাল ভাল ঘৰ পাইছে কিন্তু জ্যেষ্ঠ বিধায়কে সেই পুৰণা অসম আৰ্হিৰ ঘৰবিলাকেই পাইছে পুৰণা ঘৰতেই থাকিবলগীয়া হৈছে তেনেকুৱা ধৰণৰ অসন্তুষ্টি আপোনাৰো আছে নেকি যে আপুনি ময়ো এজন জ্যেষ্ঠ বিধায়ক মই 93 কোৱাটাৰত আছিলোঁ 7-91 যেতিয়া মই মন্ত্ৰী হোৱাৰ পিছত ছেকেণ্ড দ্বিতীয়বাৰ MLA হওঁতে মই 91ত MLA হওঁতে মই 93 নং কটেজত আছিলোঁ তাৰপিছত মন্ত্ৰী হওঁতে আকৌ মই মিনিষ্টাৰ কোৱাটাৰবিলাকলৈ গুচি গৈছিলোঁ আকৌ আহি পেলাই MLA হৈ মই ইয়াতে আছোঁ মন্ত্ৰী কোৱাটাৰ মোৰ দুটা সলনি হ'ল দুবাৰ মন্ত্ৰী হৈছিলোঁ MLA কোৱাটাৰো মোৰ দুবাৰ সলনি হ'ল এবাৰ 93 এবাৰ মোৰ 45 এইটো কোৱাটাৰলৈ আহি আজি মই এৰিব লগা হোৱাত অকণমান বেয়া লাগে এইটো কোৱাটাৰ আছাম টাইপ আৰু বহু পুৰণা হ'লেও ইয়াতো আমাৰ মানে ভালেখিনি মিটিং ইয়াত হৈছে গতিকে এই ঘৰটো এৰিবলৈ লাগোঁতে
মোৰ অকণমান দুখ লাগিছে বেয়া লাগিছে স্মৃতি আছে ইয়াত বহুত স্মৃতি আছে সেইটোৱে কথা আন এটা ৰাজনৈতিক বিশেষ বিশেষকৈ দেশজুৰি চৰ্চা হোৱা এটা বিষয় যে ঝাৰখণ্ড চৰকাৰ পতনৰ বাবে অসমৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে ঝাৰখণ্ডৰ বিধায়কক উৎকোচ দিয়া কিবা কিবি বিশেষকৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ সংবাদ মাধ্যমত সাংঘাতিক ধৰণে এটা চৰ্চা হৈছে বিষয়টো নাই মুখ্যমন্ত্ৰীয়ে সেইটো অস্বীকাৰ কৰিছে অস্বীকাৰ কৰাৰ পিছত ক'বলগা কি থাকে তেওঁটো অস্বীকাৰ কৰিছে তেওঁলোকে কি কাৰণে গুৱাহাটীলৈ আহিব ফুৰিছিল কি কাৰণে গাড়ীত 50 লাখ টকা লৈ আহিছিল তেওঁলোকে যাওঁতে যদি ধৰিলেহেঁতেন ভাবিলোঁ যে আমাক গুৱাহাটীৰ পৰা পইচা লৈ গৈছে গুৱাহাটীৰ পৰা পইচা লৈতো যোৱা নাই ঝাৰখণ্ডৰ পৰা পইচা ল'ব কিয় লৈ আহিব লাগে তেওঁলোকে লৈ আহিছে পইচা কি উদ্দেশ্যত লৈ আহিছে সেইটো আমি নাজানো কিন্তু যিহেতু চিফ মিনিষ্টাৰৰ ওপৰত এটা অভিযোগ উত্থাপন কৰিছে এজন বিধায়কে ঝাৰখণ্ডৰ অসমৰ মুখ্যমন্ত্ৰী জড়িত বুলি এই ধৰণৰ ঝাৰখণ্ডৰ চৰকাৰখন মানে আঁতৰাব খুজিছে আৰু বিজেপি চৰকাৰ স্থাপন কৰিব খুজিছে এই অভিযোগটো যিহেতু চি এমে অস্বীকাৰ কৰিছে সত্য নহয় বুলি কৈছে ভিত্তিহীন বুলি কৈছে তাৰপিছত মই সেইটো দলৰ বিধায়ক এজনে ক'ব লগা বা কৰিব লগা কি থাকে মইতো কোনো কমেণ্ট বা কোনো মন্তব্য দিয়া প্ৰয়োজন নহয় তেওঁ অস্বীকাৰ কৰিছে তাতে চেপ্টাৰটো ক্লজ হ'ব লাগে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক বিচক্ষণতা কাৰণে এনেধৰণৰ প্ৰসংগত খুব নামটো চৰ্চালৈ বিচক্ষণতা অৱশ্যে তেওঁ আছে এইটোতো চবেই স্বীকাৰ কৰিব মোতকৈ যথেষ্ট জুনিয়ৰ তেওঁ ময়ো স্বীকাৰ কৰিব লাগিব তেওঁৰ বিচক্ষণতা ওলাই কৰি বা অস্বীকাৰ কৰি লাভ নাই কাৰণ যিটো সঁচা সেইটো মই ক'বলৈ ভাল পাওঁ আৰু তেওঁ কুটকৌশল তেওঁ জানে কেনেকৈ চৰকাৰ চলাব লাগে কেনেকৈ বেলেগ ৰাজ্যৰ লগত সম্পৰ্ক ৰক্ষা কৰি চলিব লাগে তেওঁতো সিদিনাখন গৈ পেলাই তৃণমূল কংগ্ৰেছৰ মমতা বেনাৰ্জীৰ লগতে দেখোন আমাৰ দাৰ্জিলিঙত গভৰ্ণৰ হাউচৰ লগত কথা পাতিছে তৃণমূল কংগ্ৰেছটো ইয়াততো চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে যথেষ্ট সক্ৰিয় কিন্তু সেইগৰাকী মুখ্যমন্ত্ৰীৰ লগত অসমৰ মুখ্যমন্ত্ৰীয়ে দাৰ্জিলিঙত কথা পাতিছে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ আগে আগে এইবোৰ পলিটিকেল এই ধৰণৰ কথা বতৰা বা এই ধৰণৰ জনসংযোগ বা সংযোগ থাকেই যিকোনো পলিটিকেল পাৰ্টিৰ চিফ মিনিষ্টাৰ নহ'ব আহিলে গতিকে সেইফালৰ পৰা চাবলৈ গ'লে মমতা বেনাৰ্জীয়ে কিমান বিৰোধ কৰে বিজেপিক কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ লগততো কথা পাতিবলৈ পিচ হহকিব লাগিছিল পিচটো হহকা নাই বৰঞ্চ মাতিনি আলোচনাত বহিছে গতিকে মই একো ক'ব খোজা নাই আজি আৰু মোৰ যিখিনি ক'ব পৰাখিনি মই কৈছোঁ ইমানখিনি আৰু থেংক ইউ ভেৰি মাছ আচলতে দিছপুৰৰ বিধায়ক অতুল বৰা অতুল বৰা ইতিমধ্যে কেইবাটাও প্ৰসংগ আৰম্ভ কৰিছিল যিহেতু এম এল এ এইসমূহ আছাম টাইপৰ বা অসম আৰ্হিৰ যিসমূহ ঘৰ এয়া ভঙা হ'ব বা এয়া খালী কৰিবলৈ কোৱা হৈছে তেওঁ আঁতৰি যাব আৰু কি কি আছে স্মৃতি জড়িত হৈ গোটেইখিনি কথা তেওঁ ব্যাখ্যা দাঙি ধৰিছে আৰু সম্পূৰ্ণকৈ ঝাৰখণ্ডৰ যি শেহতীয়া এটা প্ৰসংগ তিনিগৰাকী বিধায়ক টকালৈ অহাৰ এই গোটেই প্ৰসংগটোত আচলতে তেওঁ নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু এই ধৰণে দেখা গৈছে বিভিন্নজনে খালী কৰিবলৈ আৰম্ভ কৰিছে অসম আৰ্হিৰ এই ঘৰসমূহ পুনৰ বৃদ্ধি পালে পেট্ৰল আৰু ডিজেলৰ মূল্য 31 আগষ্টৰ পৰা বৃদ্ধি হৈছে পেট্ৰল আৰু ডিজেলৰ দাম গুৱাহাটীত আজিৰ দিনটোত পেট্ৰলৰ মূল্য প্ৰতি লিটাৰত 97.202 টকা আৰু ইফালে পূৰ্বৰ যি মূল্য সেয়া 97.01 টকাৰ পৰা 1 টকা 1 পইচা বৃদ্ধি কৰা হৈছে পেট্ৰলত আৰু ইফালে গুৱাহাটীত আজিৰ দিনটোত ডিজেলৰ মূল্য 84.94 টকা পূৰ্বে ইয়াৰ মূল্য আছিল 83.94 টকা আৰু 1 টকা বৃদ্ধি কৰা হৈছে ডিজেলত ইফালে এক্সট্ৰা প্ৰিমিয়ামৰো পূৰ্বৰ যি মূল্য 102.18 টকা তাৰ পৰা 103.84 টকালৈ বৃদ্ধি কৰা হৈছে দাম আৰু সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত আমাৰ সাংবাদিক ৰাকিবুৰ ৰহমানৰ সৈতে ৰাকিবুৰ পুনৰ বাঢ়িছে পেট্ৰল ডিজেলৰ দাম 1 টকাকৈ বঢ়োৱা হৈছে 1 টকাৰো অধিক বাঢ়িছে পেট্ৰল ডিজেলৰ মূল্য আৰু যিহেতু ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে পেট্ৰল আৰু ডিজেলৰ দুয়োটাৰে মূল্য প্ৰায় 1 টকা আৰু 1 টকা 1 পইচাকৈ বৃদ্ধি পাইছে ডিজেলত যি মুহূৰ্তত যি মূল্য আছিল 83.94 পইচা সেয়া বৰ্তমান আজিৰ দিনটোত হৈছে 84.94 পইচা অৰ্থাৎ ইয়াত 1 টকা বৃদ্ধি পাইছে আৰু পেট্ৰলত 30 আগষ্টলৈকে ইয়াৰ মূল্য আছিল
96.1 পয়সা আৰু আজিৰ যিটো দিনত আজি 1 আগষ্টৰ দিনাখন ক্ষমা কৰিব 30 জুলাইত ইয়াৰ মূল্য আছিল আৰু আজি 1 আগষ্টৰ দিনটোত ইয়াৰ মূল্য হৈছে 97.2 পয়সা গতিকে নিশ্চয়কৈ ক'ব লাগিব যে পেট্ৰল আৰু ডিজেলৰ মূল্য বৰ্তমান বৃদ্ধি পাইছে 1 টকাকৈ বৃদ্ধি পাইছে ডিজেলত আৰু 1 টকা 1 পয়সা বৃদ্ধি পাইছে পেট্ৰলত আৰু মই এই মুহূৰ্তত পেট্ৰলৰ কৰ্মচাৰী আছে পেট্ৰল ডিপু মই আদাবাৰীৰ এটা পেট্ৰল ডিপুত আছিলো অলপ আগলৈ আহিব মই তেখেতৰ পৰা জানিব কাৰণে চেষ্টা কৰিম কেতিয়াৰ পৰা বৃদ্ধি পাইছে যোৱাকালি 12টাৰ পিছত 96.01 আছিলে এতিয়া হৈছে 97.02 আৰু ডিজেলৰ 1 টকা বাঢ়িছে কিমান দিন ধৰি বৃদ্ধি পোৱা নাছিলে এতিয়া বৰ্তমান মোটামুটি ধৰক দুমাহ হ'লে আৰু দুমাহ অনুমান কৰি কৈছোঁ দুমাহ হ'ল দুমাহ ধৰি বৃদ্ধি হোৱা নাছিলে যোৱাকালি হৈছে এক্সট্ৰা প্ৰিমিয়ামটো বৃদ্ধি পাইছে এক্সট্ৰা প্ৰিমিয়ামটো বৃদ্ধি পাইছে কিমান মূল্যমান পাইছে এক্সট্ৰা প্ৰিমিয়ামৰ 102.18 টকা আছিলে এতিয়া 103.86 টকা হৈছে এক্সট্ৰা প্ৰিমিয়ামটো প্ৰায় 1.5 টকাতকৈ অধিক বৃদ্ধি পাইছে নিশ্চয়কৈ ক'ব লাগিব যে এতিয়া বৰ্তমান গ্ৰাহকৰ ওপৰত এইটো এটা মাধমাৰ বুলি ক'ব লাগিব কাৰণ বহুদিনৰ মূৰত আকৌ পূৰণ বৃদ্ধি পাইছে বহুদিনৰ মূৰত বৃদ্ধি পাইছে কি ক'ব আপোনালোকে কেনেকুৱা গ্ৰাহকৰ গ্ৰাহকৰ হৈছে বৃদ্ধি পাইছে আৰু কমিছিল আৰু কমাৰ কথা আছিলে নিউজত দিছিলে আৰু পেট্ৰল ডিজেলৰ দাম কমিব এতিয়া আকৌ বঢ়াই দিলে তেনেকৈ কয় আৰু গ্ৰাহকে সেইখিনি আপত্তি কৰিছে হয় হয় গৃহৰাজ সিং নিশ্চয়কৈ ক'ব লাগিব যে ইতিমধ্যে আমি পেট্ৰল ডিপুৰ যি কৰ্মচাৰী আছে কৰ্মচাৰীৰ পৰা তেওঁলোকৰ পৰা জানিলোঁ পেট্ৰলৰ যিহেতু মূল্যৰ কথা তেওঁলোকে গ্ৰাহকৰ যি প্ৰতিক্ৰিয়াৰ কথা তেওঁলোকে উল্লেখ কৰিছে যে তেওঁলোকে বিগত সময়ত যোৱাত এই পেট্ৰল বা ডিজেলৰ মূল্য হ্ৰাস পাইছিল তেওঁলোক বৰ্তমান পুনৰ বৃদ্ধি পাইছে তাক লৈ চিন্তিত হৈ পৰিছে গ্ৰাহক আৰু নিশ্চয়কৈ ক'ব লাগিব যে এই পেট্ৰল ডিজেলজাতীয় যিসমূহ ইন্ধনজাতীয় যিসমূহ সামগ্ৰী আছে সেইবোৰ দাম বৃদ্ধি হ'লে পুনৰ যি অৰ্থনীতিৰ ক্ষেত্ৰত বা অন্যান্য যিসমূহ সা সামগ্ৰী আছে সামগ্ৰীসমূহতো মূল্য বৃদ্ধি হোৱা ইতিমধ্যে আমি পৰিলক্ষিত হৈছে কাৰণ পেট্ৰল ডিজেলৰ ক্ৰমান্তৰে যি বৃদ্ধি পাই গৈ থাকে মূল্য তাৰ সমান্তৰালকৈ অন্যান্য সা সামগ্ৰীৰ মূল্য বৃদ্ধি পাই গৈ থাকে বিশেষকৈ ভাড়াৰ ক্ষেত্ৰতো ইয়াৰ প্ৰভাৱ পৰে গতিকে হঠাৎ পূৰ্বতে 10 পইচা 20 পইচা বা 30 পইচা এনেকৈ বৃদ্ধি পাইছিল কিন্তু বহুদিন ধৰি ইয়াৰ মূল্য বৃদ্ধি পোৱা নাছিল প্ৰায় 96 টকা হৈ আছিল কিন্তু হঠাৎ 31 জুলাই দুপৰীয়া 12 বজাৰ পৰা 1 টকাকৈ বৃদ্ধি পাইছে ডিজেল মুহূৰ্তৰ আন এটা ভাল খবৰ কমনৱেলথ গেমছত ভাৰতৰ হৈ তৃতীয়টো স্বৰ্ণ পদক জয় কৰিছে ভাৰোত্তোলনত স্বৰ্ণ জয় কৰিছে অচিন্ত শেউলীয়ে পুৰুষৰ 73 কিলোগ্ৰাম শাখাত খেলিছিল শেউলীয়ে আৰু 20 বছৰীয়া ভাৰোত্তোলকগৰাকীয়ে 313 কিলোগ্ৰাম ভাৰোত্তোলনৰ সৈতে স্বৰ্ণ পদক আঁতৰি আনিবলৈ সক্ষম হৈছে অচিন্ত শেউলীক শুভেচ্ছা ইতিমধ্যে জনাইছে ৰাষ্ট্ৰপতিয়ে প্ৰধানমন্ত্ৰীয়ে লগতে ক্ৰীড়ামন্ত্ৰীয়ে ভাৰতে ভাৰোত্তোলনতে এতিয়ালৈকে 3টা স্বৰ্ণ পদক লাভ কৰিছে ভাৰোত্তোলনতে এতিয়ালৈকে 6টাকৈ পদক ভাৰতলৈ আহিছে আৰু ইয়াৰ পূৰ্বে মীৰাবাই চানু আৰু জেৰেমিয়ে আইজলৰ তেওঁলোকে স্বৰ্ণ পদক অৰ্জন কৰিছিল বিদ্যাৰাণী আৰু সংকেত সাগৰেও লাভ কৰিছিল স্বৰ্ণ ৰূপৰ পদক তেওঁলোকে লাভ কৰিছিল আনহাতে গুৰদাস পূজাৰীয়ে লাভ কৰিছিল ব্ৰঞ্জৰ পদক মুহূৰ্তত মেডেল টেলি আপোনালোকক দেখুৱাবলৈ বিচাৰিম এই মেডেল টেলিত বৰ্তমান ষষ্ঠ স্থানত আছে ভাৰত 3টাকৈ সোণৰ পদকৰ সৈতে আৰু শীৰ্ষত এয়া কাৰ কিমান মেডেল সেয়া আমি ইতিমধ্যে আপোনালোকক দেখুৱাই গৈছোঁ পৰৱৰ্তী খবৰ পশ্চিমবংগৰ কোচবিহাৰত এক ভয়ংকৰ ঘটনা ঘটি গ'ল পিক আপ বাহন বিদ্যুৎস্পৃষ্ট হৈ থিতাতে নিহত হৈছে 10 জন লোক গুৰুতৰভাৱে আহত হৈছে 16 গৰাকী লোক আৰু বিদ্যুৎস্পৃষ্ট বাহনখনত আছিল 27 গৰাকী যাত্ৰী বলবমলৈ গৈ আছিল বাহনখন ছাউণ্ডবক্সৰ তাঁৰত বিদ্যুৎস্পৃষ্ট হৈ ঘটিল এই দুৰ্ঘটনা আহতসকলক নিউ জলপাইগুৰি হাস্পতালত ভৰ্তি কৰোৱা হয় আৰু দেওবাৰে মাজনিশা ধৰলা ব্ৰিজত সংঘটিত হৈছিল এই কৰুণ চাঞ্চল্য সৃষ্টিকাৰী ঘটনাটো জলপে যাওয়াত আছি তো হ্যাঁ জলপে যাওয়াত আছি একটু তার বোধহয় লোকসান আছে মানে কি সে মানে গাড়ির মধ্যে কি ছিল জেনারেটর জেনারেটর ছিল জেনারেটর দিয়ে কি চালাচ্ছিল ডিজে হ্যাঁ তারপর ডিজে চালাতে ছিল আমি ভাবছিলাম একটা কারেন্ট ছাটকা মারলো আমাকেও টানিয়ে নিয়ে গেছে তারপর
তারপর আমি ওই দাদাকে বললাম দাদার বাসাওরে বাসাওরে জীবনটা মিলিয়ে যাচ্ছে বাসা। তারপর ডিনারটা ফোন করে করলাম, ডিনারটা ফোন করলে তারপর ঠিক ডিনারটা ফোন করলাম, তাই অতটা আমার পড়েছিল। কি হয়েছিল মানে গাড়িটা চলতে চলতে গোটা গাড়িতে কারেন্ট হয়ে গেছে, মানে জেনারেটার লাইন মনে হয় তো ফোনটা লিক আসলো। কারেন্ট হয়ে যাওয়ার পরে তারপরে মানে সবাই ধর পড়া শুরু করে দিয়েছে। ধর পড়ার পরে গাড়ি থামিয়া জেনারেটারটা বন্ধ করতে করতে তাও দশটা লোক মারা গেছে। কতজন ছিল তোমাদের গাড়িতে? 25 জন। উন্মুক্ত রেল ক্রসিংৰ বাবে নিমিষতে শেষ হৈ গ'ল এটা দুৰ্ভগীয়া পৰিয়াল। নগাঁৱৰ পুৰণি গুদামৰ বিষাচুকত উন্মুক্ত ৰেল ক্রসিং পাৰ হোৱাৰ সময়তে ৰেলৰ ইঞ্জিনে ছুইফ্ট বাহন এখন মহতিয়াই নিয়াৰ ফলত থিতাতে নিহত হয় সন্তানসহ পিতৃ মাতৃ। অতি করুণ হৃদয় বিদারক এটা ঘটনা। দুর্ঘটনা নিহত হৈছে চামগুৰিৰ ব্ৰহ্মচাৰীৰ চন্দ্ৰ কলিতা, লিলিমাই দেৱী কলিতা আৰু নীলাভ নয়ন কলিতা। ৰেল ক্রসিং পাৰ হোৱাৰ সময়তে ইঞ্জিনে মহতিয়াই নিছিল এই ছুইফ্ট ডিজায়াৰ বাহনখন আৰু এই বাহনখনতে তেওঁলোক আছিল। ৰেলৰ ইঞ্জিনৰ খুন্দাত চূর্ণ বিচূর্ণ হৈ পৰিছিল সম্পূৰ্ণৰূপে, যেন এখন কাগজৰ দৰে এই ধৰণে এটা ৰূপ পাইছিলগৈ এই চাৰিচকীয়া বাহনখনৰ। আৰু গুৱাহাটীৰ পৰা শিলঘাট অভিমুখী ইঞ্জিনে মহতিয়াই থৈ গৈছিল এই বাহনখন। উল্লেখযোগ্য যে এই স্থানত ৰেল ক্রসিঙৰ ব্যৱস্থা কৰিবলৈ অঞ্চলটোৰ ৰাইজে দীৰ্ঘদিন ধৰি ৰেল বিভাগক আবেদন নিবেদন কৰি আহিছিল যদিও কোনো গুৰুত্ব দিয়া হোৱা নাছিল। ৰেল বিভাগৰ হেমাহিৰ ফলতে এনেদৰে প্ৰাণ হেৰুৱাবলগীয়া হ'ল এটা পৰিয়ালে। আৰু দুৰ্ঘটনাৰ পিছতহে আচলতে গা লৰিছিল এতিয়া ৰেল বিভাগৰ। আৰু ৰেল বিভাগে বন্ধ কৰিছে বিষয়াচুকৰ উন্মুক্ত ৰেল ক্রসিং। এই ঘটনা হৈছে, মই আমি বৰ্তমান সেই অঞ্চলত উপস্থিত আছোঁ। মই দেখুৱাইছোঁ এই বৰ্তমান যিটো পথ, এই পথটো বন্ধ কৰি দিছে ৰেলৱে কৰ্তৃপক্ষ। কিন্তু আমি এটা ক'ব লাগিব যে আজিৰ পৰা প্ৰায় 5-6 বছৰ আগতেই এই অঞ্চলৰ ৰাইজে কিন্তু এই পথত লেভেল ক্ৰছিং দিয়াৰ বাবে দাবী জনাইছিলে। তেতিয়া সেই সময়তো ৰেলৱে কৰ্তৃপক্ষ এই পথটো বন্ধ কৰিব ধৰিছিলে। কিন্তু এটা গুৰুত্বপূৰ্ণ পথ, বিষয়া চুক বা গড়মূৰলৈ যোৱা এইটো এটা পথ আৰু পুৰণি গোদাম কলেজ সংযোগী এইটো একমাত্ৰ পথ। মই কালি যেতিয়া ঘটনাটো সংঘটিত হৈছিলে সেই সময়ত এগৰাকী ব্যক্তি আছিলে, তেওঁ প্ৰত্যক্ষদৰ্শী আছিলে। কালি যেতিয়া ঘটনাটো সংঘটিত হৈছিলে আপুনি ইয়াতে আছিলে তেতিয়া? হয়, আমি ইয়াতে আছিলোঁ। আপুনি দেখিছিলে এক্সিডেণ্ট? এক্সিডেণ্ট আমি দেখিছোঁ, মানে ৰাস্তাৰ দুই কাষে এইটো পাৰো আছিলে, সিটো পাৰো মানুহ আছিলে। গাড়ীখন ঠিক আহি আছিল সিটো চাইডৰ পৰা, মানুহৰ ঘৰত ফুৰিব আহিছিল নেকি, তেওঁ গাড়ীখন আহিছে সিফালৰ পৰা, ইঞ্জিন আহিছে, ইঞ্জিনটোৱে হৰ্ণ মাৰিছে। তেওঁলোকে মানে কি অলপ ৰৈ পেলাই আকৌ মানে পাৰ হ'বলৈ মানে চেষ্টা কৰিলে, এইফালৰ পৰা মানুহে বাধাও দিছিলে, কিন্তু নাই, মাজত আহি গাড়ীখনৰ ষ্টাৰ্ট বন্ধই হৈ গ'ল নে কি হ'ল সেইটো কথা আমি নাজানো, আৰু তেওঁলোকে জানিব, গাড়ীখনৰ ভিতৰত থকা মানুহকেইজনে জানিব। তাই আহি মানে ইঞ্জিনে একে মুহূৰ্তীয়াই লৈ গুচি গ'ল। কিবা বাৰু চুচ মানে কি গাড়ীখন ইয়াত ধাক্কা খাইছে, খাই এটা যিটো ইলেক্ট্ৰিকৰ যিটো ৰেলৱেৰ যিটো ইলেক্ট্ৰিক ট্ৰেক বনাই আছে তাৰ যিটো পোষ্ট আছে সেই পোষ্টত গৈ গাড়ীখন খুন্দা মাৰিছেগৈ। আকৌ গাড়ীখন ওফৰাই লৈ গৈ পোষ্টত খুন্দা মাৰিছে আৰু লগে লগে সেই তিনিজন ব্যক্তি আছিল, লগে লগে তিনিজন ব্যক্তি মানে মৃত্যুমুখত পৰিছে। আমি দেখুৱাই ল'ব বিচাৰিম বৰ্তমানেও যিখন বাহন কিমানে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। বাহনখন বৰ্তমানে ইয়াত পৰি আছে, মই দেখুৱাইছোঁ, এটা চকা খুলি গৈছিলে, এই পুলটোত প্ৰথম ঠেকা খাইছিলে, খাই এই ইয়াত এটা চকা খুলি পৰিছিলে। মই দেখুৱাইছোঁ ইয়াত প্ৰথম খুন্দা খাইছিলে এই ঠাই, মই গুৱাহাটীৰ